স্বাগত জানাই আফটার দ্য পুল আমি সামগ্রী পুল শেষ করার পিছন পেকের বাকস যাকসার বুট দান করলে সেই গুটি সমস্ত বাকস তো একটা নির্দিষ্ট মাধ্যমে আমি সিল করে আনি আমি জমা দিব জমা দিতে প্রথম প্রারম্ভিক কাউন্টার থাকবে স্পেশাল কাউন্টার সেই স্পেশাল কাউন্টারত আমি প্রথমতে যাব তাত গুলো আমি দুটা পেকেট জমা দিব লাগিব এটা হৈছে স্পেশাল পেকেট আনটো হৈছে স্ক্ৰুজনি পেকেট আৰু তাৰ পিছতহে আমি যিটো নিৰ্ধাৰিত যিটো পুল ট্ৰেণ্ডৰ জিলা পঞ্চায়ত ৱাইজ যিটো সামগ্ৰী জমা দিয়া যিটো কাউন্টাৰ থাকিব তাত আমি জমা দিব লাগিব এতিয়া আমি আহিছো সেই পেকেটবোৰ তাত স্পেশাল পেকেট আৰু

প্ৰিজাইডিং অফিচৰ ডিক্লেয়াৰেশ্যন আৰু ভোটাৰ্ছ ষ্টাৰ্ণৰ ৰিপৰ্ট সেইটো এটা তিনিটা পেকেট সৰু সৰু পেকেট সেই স্কুটি পেকেটৰ ভিতৰত সোমাই থাকিব সেইখিনি প্ৰাৰম্ভিক তেখেতসকলে চাব প্ৰাৰম্ভিকভাৱে চাই সকলোবোৰ ঠিক ঠাক হ'লে আৰু দ্বিতীয় পেকেটটো চাব অৰ্থাৎ স্পেচিয়েল পেকেট স্পেচিয়েল পেকেটত বেলট পেপাৰ একাউণ্ট আপোনালোকৰ তিনিটা বেলট পেপাৰ পেপাৰ একাউণ্ট দিব আৰু লগতে আপুনি থাকিব গ্ৰীণ পেপাৰছিলৰ যিটো একাউণ্ট হ'ব সেই একাউণ্টৰ কাগজ এই দুই দুইটা আমি কি কৰিম জমা দিব লাগিব আৰু ইয়াৰ উপৰিও আপোনালোকে ফার্স্ট পেকেট আর সেকেন্ড পেকেট আর লগতে থাৰ্ড পেকেট আৰু ফাৰ্ষ্ট পেকেট এইকেইটা পেকেট ইতিমধ্যে আপনাদের জানি তেনেধৰণে আনিব লাগে বিভিন্ন কিছুমান শিল চিল কৰি আনিব লাগিব ফার্স্ট পেকেটত সকলোবোৰে চিল হব ইয়াত কি কি ধৰণৰ সামগ্ৰী থাকে সেইকাৰণে আমি এখন ষ্টেমেটিক ডায়গ্ৰাম বা এখন ডায়েগ্ৰাম এটা আমি বনাই দিয়া হৈছে ইয়াৰ ডেস্ক্ৰিপশ্যনৰ যিটো লিংক আছে তাত গৈ আপুনি ক্লিক কৰিলেও আপুনি যিখিনি লিংক থকা এখন কাগজ কাগজখন আপোনালোকে ডাউনলোড কৰি লব পাৰিব আৰু পিডিএফ আকাৰত থাকিব এতিয়া আমি আহিছো এটা সমষ্টিৰ গতিকে তাতে আপুনি জিলা পৰিবহনৰ সমষ্টিৰ নাম আঞ্চলিক পঞ্চায়তৰ নাম গাঁও পঞ্চায়তৰ নাম ইত্যাদি সকলোবোৰ পাব আমি এতিয়ালৈকে নাজানো গন্তব্য পুলিং কেন্দ্ৰটো আপোনাৰ ক'ত কিন্তু যিখন মাৰ্ক কপি অফ ইলেক্ট্ৰনিক ভোটৰ তালিকা ভোটাৰ তালিকাৰ আপোনাৰ বিভিন্ন ভোট কেন্দ্ৰৰ তথ্যবোৰ তাতে থাকিব আৰু যিবোৰ আপুনি সমগ্ৰ ফৰ্মৰ সন্মুখত লিখিব লাগিব এতিয়া আমি আহিছোঁ এই তাত মেইল ফিমেল আৰু সকলোবোৰ ক'ত ক'ত থাকিব আৰু ভোটাৰ তালিকাখন এটা নমুনা দেখুওৱা হৈছে আৰু এই নমুনা ভোটাৰ তালিকাত আমি দেখিব যে কিছু কিছু ক্ষেত্ৰত কিছুমান ডিলিটেড ভোটাৰছ থাকিব আৰু লগে লগে

আৰু তাৰ লগতে ভোট দেৰিকৈ ভোট এজেণ্ট আহিছে নেকি ইত্যাদি কথাবোৰ আছে সেইখিনি আপুনি লিখিব পাৰিব আৰু তাতে কেইটা বাকচ ব্যৱহাৰ হৈছে দুটা হ'লে দুটা আৰু তাৰ ক্ৰমেক্ট নম্বৰটো আৰু ঋণ পেপাৰ চিল্ডৰ ক্ৰমেক্ট নাম্বাৰটো সেইখিনি প্ৰদান যিখিনি প্ৰথম যিটো ক অংশ আছে তাত সোধা হৈছে তাত আৰু এটা কথা সোধা হৈছে যে ভোটাৰৰ সংখ্যা অনুযায়ী কিমান বেলট কাগজ আপোনাক দিয়া হ'ল আমি ধৰি লওঁ উক্ত ভোটকেন্দ্ৰত সাতশ পঁয়সত্তৰজন ভোটাৰ আছে গতিকে সাতশ পঁয়সত্তৰখন বেলট কাগজ আমি পালোঁ আৰু তাৰ লগতে কিমান সংখ্যক ভোটাৰে ভোট দিলে তাত কিমানখন ব্যৱহাৰ হ'ল সেইটো ইউজ হোৱা কথাটো আমি উল্লেখ কৰিম পৰৱৰ্তী সময়ত অৰ্থাৎ আমি যিখিনি পেপাৰ ইউজ হ'ল সেইটো চেভেন ফৰ্টি নাইন অৰ্থাৎ আমাৰ ছাব্বিছখন এপ্ৰিলত কাগজ ব্যৱহাৰ নহ'ল ঠিক তেনেধৰণে আমি এইখিনি তথ্য আমি লিখিম যিখিনি তথ্য আপোনালোকে ব্যৱহাৰ হোৱা আৰু নোহোৱা এই কথাটো আপোনালোকৰ একাউণ্টছ ৰেকৰ্ডেড বা একাউণ্টছ তাৰ উপৰি আপোনালোকক কোনো কোনো কাৰণত এশ মিটাৰৰ ভিতৰত কিবা কেম্পেইন হৈছিলে নেকি হেৰি হৈছিলে প্ৰচাৰ চলিছিল নেকি আপোনাৰ ব্যৱস্থা কি ললে ইত্যাদি কথাবোৰ কৈছে যদি বা এইখিনি আপুনি সেইখিনি সময়ৰ প্ৰতিষ্ঠিত এই প্ৰশ্নবোৰ সেই প্ৰশ্নবোৰ আপুনি সদথা সময় ইয়াৰ পৰা উল্লেখ কৰি সাধাৰণতে দিওঁ আৰু আপোনাৰ ক্ষেত্ৰত সেইখিনিয়ে হ'ব যে যদি আপুনি তেনেকুৱা পৰিঘটনা দেখিছে সেইটো উল্লেখ কৰিব এতিয়া আহিছোঁ দ্বিতীয়খন কাগজ যিখন ডিক্লেয়াৰ ডিক্লেয়াৰচন মেইড বাই দাং অফিচাৰ বিফৰ দ্য কমেণ্টমেণ্ট অৰ্থাৎ পুলৰ আগতে প্ৰিজাইডিং অফিচাৰ দিয়া ঘোষণা পত্ৰৰ ক অংশ আপোনালোকে এজেন্টৰ নাম আৰু সকলোবোৰ লিখি চহী কৰি আপুনি প্ৰথম অংশ ফিল আপ কৰিব লাগিব ঠিক তেনেধৰণে তাৰ দ্বিতীয় এটা অংশ আছে দ্বিতীয় অংশটোত আপোনালোকে বিভিন্ন ধৰণৰ তথ্য যেনে যদি বাকচটো ব্যৱহাৰ হৈছে দ্বিতীয় অংশটো সেইটো অৱশ্যে যদি আৰু আৰু এটা বাকচ হয় তেতিয়াহ'লে তেওঁ ফিল আপ কৰিব লাগে আৰু সেইটো তেওঁ এজেণ্টৰ ছিগনেচাৰ কৰিব লাগে আৰু তৃতীয় যিটো অংশ আছে সেইটো হৈছে পুলৰ শেষত যেতিয়া বাকচটো আমি চিল কৰিম তাৰ এজেণ্টৰ উপস্থিতিত তেতিয়া আমি কৰিম এইটো এটা অতি গুৰুত্বপূৰ্ণ এটা এখন কাগজ এইখন হৈছে ভোটাৰ ষ্টাৰ্ণআ ট্ৰিপৰ যিটো আপোনালোকে সঠিকভাৱে ইয়াত ফিল আপ কৰিব লাগিব যিটোৰ লগত ৰিজাইনিং উইচেছ ডায়েৰী আৰু

তাৰ দ্বাৰা আমি ঘৰ হৰণ কৰি দিম দি পেলাই আমি ডিভাইড কৰি আমি তাৰ লগত এশ পূৰণ কৰি দিম গতিকে আমি পাৰ্চেণ্টেজটো পাই যাম এইধৰণে আপুনি মেইল ফিমেল আৰু যিটো ট'টেল ভোটাৰ তাৰ পাৰ্চেণ্টেজ লাগিব এইখন হৈছে ভোটাৰ টাৰ্ণআ যিখন অতি গুৰুত্বপূৰ্ণ ডকুমেণ্ট আৰু ইয়াৰ পৰা প্ৰতিষ্ঠিত কৰি আচলতে আৰু তিনিটাৰ লগত মিলি থাকিব লাগিব ইতিমধ্যে মই পুনৰবাৰ কৈছোঁ মাৰ্ক যিটো আমি স্ক্ৰুটিনি পেকেটলৈ আহিছোঁ স্কুটিৰ পেকেটটোত বিশেষকৈ বেলট পেপাৰ একাউণ্টটো আছে বেলট পেপাৰ একাউণ্টটো আমি ফিল আপ কৰিব লাগিব তাৰ এটা নমুনা আমি দিছো নমুনাটোৰ মাজেৰে আপোনালোকক দেখুৱাব বিচাৰিছোঁ এতিয়া চাওক আপোনাক সুধিছে যে টুটেল কিমান ক্ৰমিক নম্বৰৰ পৰা ক্ৰমেট নম্বৰলৈ ভোট দিয়া হ'ল অৰ্থাৎ নম্বৰ অফ বেলট পেপাৰ ৰিচিভ আপুনি কিমান ৰিচিভ কৰিলে মই ধৰি লওঁ একৰ পৰা সাতশ পয়সত্তৰ এতিয়া আমি কি কৰিব লাগে ইয়াৰ টুটেল ডিচিপ্ট এই অংকটো সাধাৰণ তেতিয়া সাত লাষ্ট ডিজিট যিটো আছে অ' কিমানলৈকে আমি পালোঁ লাষ্ট বেলট পেপাৰৰ সংখ্যাটো হয়তো ছেভেন ছেভেনটি ফাইভ তাৰ পৰা এক এটা বিয়োগ কৰিম বিক কৰাৰ লগে লগে আমি বিক কৰাৰ ছেভেন চেভেণ্টি ফ'ৰহে পাম কিন্তু তাৰ লগত আমি এক এটা যোগ দিম যোগ দিয়াৰ পিছতহে আমি কি পাম সঠিক সংখ্যাটো পাম ঠিক এনেধৰণে আপুনি চিৰিয়েল নম্বৰৰ ক্ষেত্ৰত এক এটা যোগ দিব লাগিব আৰু তেতিয়াহে আপোনাৰ এই একাউণ্টটো মিলিব এতিয়া দ্বিতীয় যিটো প্ৰব্লেম আছে কিমানখিনি ব্যৱহৃত নহ'ল অৰ্থাৎ চহী কৰা সেই সেইটো ক্ষেত্ৰত আমি দহটা দেখুৱাইছো আৰু তাৰ দ্বিতীয় যিটো অংশ আছে তাৰ অংশটো লিখোৱা হৈছে যে কিমানখিনি চহী নকৰাকৈ থাকিলে কিমান কৰিলে যে সাতশ পয়সত্তৰ পৰা ছাব্বিছ নহ'লে আমি চাৰি সাতশ ঊন পঞ্চাছখন বেলেগ কাগজ থাকিব কিন্তু কোনো ক্ষেত্ৰত দেখা যায় বেলত বাকচত গোটেইখিনি কাগজ নহয় নহয়

আৰু কোন দুটা বাকচত বা কোনটো বাকচত কোনখন বেলত কাগজ ব্যৱহাৰ হ'ল তাৰ নাম্বাৰটো আৰু ব্যৱহাৰ নোহোৱা যিখিনি লিড পেপাৰ চিল আছে সেইখিনি ঘূৰাও দিব লাগিব সেই একাউণ্ট হৈছে সেইটো গতিকে এই সঠিকভাৱে এই কাগজখিনি আনি আপুনি জমা দিব লাগিব তাৰ উপৰিও আপুনি যিটো পৰিণীয়তা অপৰিণীয়ত স্থিতিটো পেকেটৰ বাহিৰত আপোনালোকে নিশ্চয় দেখিছে সকলোবোৰ লিখাই থাকিব পেকেট ক'ত ক'ত আহিব আৰু তাৰ লগে লগে আপোনালোকে চাব সকলোবোৰ পেকেটছ আপোনালোকৰ ওপৰত মিঠা থাকে যে ষ্টেটৰ পেকেটছ বা পৰিণীয়ত পেকেটৰ বাহিৰত কি কি কাপ থাকিব তাৰ ভিতৰত কি সৰু সৰু পেকেট থাকিব আৰু সৰু সৰু পেকেটতো তেনেকুৱা ধৰণৰ গোটেইবোৰ যিবোৰ পেকেট থাকিব তাৰ নাম উল্লেখ থাকিব গতিকে আপুনি সঠিকভাৱে ইয়াৰ উপৰিও যিবিটা পেকেট থাকিব ফাৰ্ষ্ট পেকেট ছেকেণ্ড পেকেট থাৰ্ড পেকেট আৰু ফ'ৰ্থ পেকেট সকলোবোৰ পেকেট সৈতে আপুনি এই সামগ্ৰীবোৰ গঠন কৰা সেই ব্যৱস্থাত আপুনি ভেৰিফাই কৰি তাৰপিছত আমি আহি যি আহি সঠিকভাৱে সকলোবোৰ সামগ্ৰী জমা দিব লাগিব এইখিনি ক্ষেত্ৰত এটা বিশেষভাৱে মন কৰিব যিসকল মাষ্টাৰ ট্ৰেইন বা যিসকল প্ৰাৰম্ভিক তেখেতসকলে কিন্তু এই তিনিখন কাগজ অৰ্থাৎ তাৰপিছত আপোনাৰ আৰু বাকী যি কাগজ আছে সেই কাগজখিনিৰ লগত ভোটাৰ স্থানৰ ৰিপৰ্ট এই তিনিওটাৰ তথ্য সঠিকভাৱে ওলাই যাতে সেইটো চাই চাব আৰু ঠিক ধৰণে আপুনি আগত জমা দিব লাগিব